ডোনাল্ড ট্ৰাম্পে ক'তো জিকিবলৈ নাপায় এতিয়া আকৌ ভাৰত আৰু চীনক টাৰ্গেট কৰা আৰম্ভ কৰি দিলে most specifically ইণ্ডিয়াক টাৰ্গেট কৰা ষ্টাৰ্ট কৰি পেলালে আহক কি হ'লে গোটেই বস্তুটো জানো বা তাৰে আগতে মই মানস গাৰ্গে আপোনালোকক স্বাগতম জনাইছোঁ বিশ্ব বিক্ষণৰ আন এটি এপিছডলৈ সো 200% টেৰিফ ভাৰতৰ বাবে এটা ডাঙৰ সংকট হ'ব নেকি তো আমি এনেকুৱা মানুহ য'ত সংকট থাকে তাৰ পৰাও আমি কি কৰিব লাগে আমাৰ অপৰচুনিটিজ উলিয়াব লাগে সো তেনেকুৱা ধৰণৰে আমি এতিয়া কৰিবলৈ বাধ্য হৈছোঁ বাট একো নাই যি কি নহওক Trump announces up to 200% tariff on generic drugs move may impact India. So Donald Trump basically কি কৰিছে আমাৰ ইণ্ডিয়াক ভাৰতক জানা হয় worldৰ pharmacy হিচাপে right so India is often called the pharmacy of the world pharmacy হিচাপে ভাৰতক জানা যায় আৰু এটো মিছাও নহয় আৰু আমাৰ ইয়াতে বনে জেনেৰিক ড্ৰাগছৰ কথা আপোনালোকে হয়তো জানে যে জেনেৰিক ড্ৰাগছ আৰু যোনটো ব্ৰেণ্ডেড ড্ৰাগছ এই দুটাৰ মাজত মেইন ডিফাৰেন্সটো হৈ গ'ল যে তাত সেম কম্পজিশন থাকিব খালি তাৰে ব্ৰেণ্ডেড নহয় হেতু বস্তু আৰু হেতু কাৰণে কি হয় বহুত কম মূল্যত বা বহুত কম প্ৰাইসত আমি সেই ড্ৰাগটো ক্ৰয় কৰিব পাৰো আৰু আমি হেতু বস্তু ইউজ কৰিব পাৰো তাত কোনো ডিফাৰেন্স একো নাই যে ব্ৰেণ্ডেড ড্ৰাগটো খালেহে ভাল হ'ব জেনেৰিক ড্ৰাগটো খালে ভাল নহব তেনেকুৱা একো নাই সব একে সল কম্পজিশনৰ পৰা আদি কৰি এভৰিথিং সেম খালি হেতু তাৰ যোনটো কোম্পানীয়ে লঞ্চ কৰিছিলে বা যোনটো কোম্পানীয়ে ইনভেন্ট কৰিছিলে ড্ৰাগটো তেওঁলোকৰ পেটেন্ট শেষ হোৱাৰ পিছত সেই ড্ৰাগটো বেলেগ কোম্পানীয়ে বনাই পেলাই মাৰ্কেটত সেল কৰে আৰু হেতু কাৰণে তাৰ কষ্টটো বহুত কমি যায় আধাতকেও বহুত কম হৈ যায় ঠিক আছে এতিয়া ইউনাইটেড ষ্টেটছ অফ আমেৰিকাত দেখা গৈছে যে ইণ্ডিয়ান জেনেৰিক যোনটো ড্ৰাগছ হয় ইউএছৰ মোটামুটি 38% বা আমি লামসাম 40% ধৰি ল'ব পাৰোঁ 40% ইউএছৰ যোনখিনি জেনেৰিক ড্ৰাগছ আছে সেইখিনি ইণ্ডিয়াৰ পৰা যায় এতিয়া ভাৰতৰ পৰা যোনখিনি জেনেৰিক ড্ৰাগছ যায় হেতু অকল ইউএছতে নাযায় এক্ৰছ দ্য কাণ্ট্ৰিজ যায় কিন্তু ইউনাইটেড ষ্টেটছ অফ আমেৰিকাত এতিয়া কথা হ'ল ডোনাল্ড ট্ৰাম্পৰ চকু পৰিছে সেই জেনেৰিক ড্ৰাগৰ ওপৰত যে এই জেনেৰিক ড্ৰাগখিনি কিবাকে ৰখাব লাগিল এতিয়া হেতু কাৰণে ট্ৰাম্পে ইয়াতে গেম এটাও খেলি লৈছে যে ট্ৰাম্প says generic drug to face no US tariff for 2 years 2 বছৰৰ কাৰণে নালাগে মানে এতিয়া যোনটো টেৰিফৰ কথা ট্ৰাম্পে এনাউন্স কৰিছে এই টেৰিফটো কেতিয়াবা লাগু হ'ব 2028ৰ 1 ফেব্ৰুৱাৰীৰ পৰা অলৰাইট তো 1 ফেব্ৰুৱাৰী নহয় সৰি 1 আগষ্টৰ পৰা তো কামিং 1st of August আহি আছে 1 আগষ্টৰ 2026ৰ পৰা 2027 লৈকে 1 বছৰ 2027ৰ পৰা 2028 লৈকে 2 বছৰ সো 1 আগষ্ট 2028ৰ পৰা কি লাগিব 100% টেৰিফ লাগি যাব মানে ইণ্ডিয়াত যদি ইণ্ডিয়াৰ পৰা যেতিয়া এক্সপোৰ্ট হয় সেই যোনটো ড্ৰাগ সেই মানে মেডিচিনটোৰ দাম যদি 100 টকা তেতিয়া 1 আগষ্ট 2028ত কিমান হ'ব 200 টকা মানে 100% টেৰিফ লগাই দিলে এতিয়া 1 বছৰ 100% কে থাকিব তাৰ নেক্সট ইয়াৰৰ পৰা মানে 2029 মানে 2029ৰ পৰা কি হ'ব 200% টেৰিফ লাগি যাব তো এটা ইণ্ডিয়ান ড্ৰাগৰ যদি 100 টকা হয় হেতু ইউএছ মাৰ্কেটত কিমান হ'ব 300 টকা হ'ব এটা বুজি পালে এতিয়া কথা হ'ল ইয়াৰ যোনটো লজিক এই বস্তুটোত আলটিমেটলি এফেক্ট কোন হ'ব ইউএছৰ যোনখিনি সিটিজেন তেওঁলোক হ'ব এটা টেৰিফ বোলা বস্তুটো যেতিয়াই ইম্পোজ কৰা যায় তেতিয়া তাৰ এফেক্ট কোনে ফেস কৰে সেই দেশখনৰ কান্ট্ৰিখিনিয়ে ফেস কৰে ঠিক আছে অলৰাইট এতিয়া আপোনালোকে হয়তো বহুতে খুদিব যে তেতিয়া হলে ইণ্ডিয়াৰ ওপৰত লগোৱা বুলি কিয় কয় বা চাইনাৰ ওপৰত লগোৱা বুলি কিয় কয় এটা কথা হ'ল আমি এক্সপোৰ্টাৰ হয় তেওঁলোকে ক্ৰয় কৰিব তেওঁলোকে ইম্পোৰ্টাৰ হয় এটা ইম্পোৰ্টাৰে বস্তুটো কিনিব আমিতো 100 টকাতে এৰি দিম ন কিন্তু ইউএছ মাৰ্কেটত যেতিয়া এন্ট্ৰি হ'ব তেতিয়া অটোমেটিক্যালি ড্ৰাগটোৰ দামটো বাঢ়ি গুচি যায় এটা সেই যোনটো বাঢ়ি যোৱা প্ৰাইসটো কোনে পে কৰিব ইণ্ডিয়ানছে পে কৰিব নেকি নকৰে এটো কোনে পে কৰিব ইউএছ সিটিজেনে পে কৰিব গতিকে ডোনাল্ড ট্ৰাম্পে হেকানে বহুত চাই চিটি পেলাই এটো ষ্টেপ ল'ব ধৰিছে কাৰণ 2028 লৈকে তেওঁৰ কাৰ্যকাল আছে ৰাইট আৰু এতিয়া যদি ইমিডিয়েট বেসিছত তেওঁ যদি এটো ইমপ্লিমেন্ট কৰি দিয়ে তেতিয়া হলে তাতে এটা ডাঙৰ এটা সমস্যা হৈ যাব কাৰণ
যোনখিনি ইউনাইটেড ষ্টেটছত ড্ৰাগৰ দাম সেইটো বহুত বেছি এটা টেবলেট ষ্ট্ৰিপৰ দাম $1,000 $1,000 মানে মোটামুটি ইণ্ডিয়ান কাৰেন্সিত 1 লাখ টকা ধৰি লওক 1 লাখতকৈ বেছিয়ে হ'ব বাট ধৰি লওক 1 লাখ ৰুপিজ এটা ষ্ট্ৰিপৰ দাম 1 লাখ টকা অলৰাইট $1,000 মানে হ'ল সেইটো ঠিক আছে এটা জেনেৰিক মেডিচিনটো পাই যায় around 50 to 60% কম দামত পাই যায় গতিকে অটোমেটিক্যালি মানুহ হেতুৰ প্ৰতি আকৰ্ষিত হ'ব আৰু হেকাৰণে ইউএছত অলমোষ্ট 40% অফ ড্ৰাগছ জেনেৰিক হয় সো ৰিউটাৰ্ছে এটো আৰ্টিকেল পাবলিশ কৰিছে তো প্ৰথম 2 বছৰ 0% তাৰ পিছত 100% তাৰ পিছত 200% লাগিব এটা এই কামটো কৰিব কিয় ওলাইছে প্ৰথম কথাটো হৈ গল ডোনাল্ড ট্ৰাম্পে বিচাৰিছে যে যোনখিনি ইউএছ সৰি নট ইউএছ বাহিৰত যোনখিনি ফাৰ্মাচিউটিকেল কোম্পানীজ আছে সেই কোম্পানীজখিনিয়ে ইউএছত গৈ পেলাই ম্যানুফ্যাকচাৰ কৰিব লাগে ইউনাইটেড ষ্টেটছৰ তেওঁলোকৰ সেটআপ কৰিব লাগে প্লান্ট আৰু তাত ম্যানুফ্যাকচাৰ কৰিব লাগে so this is done in order to reshore genetic pharmaceutical production into America with a penalty to those companies that decided not to build plant and equipment within the stated period for time given to them alright so more than 90% of medicines sold in US are generic can you imagine United States of America 90% of drug generic sale hoy amar yate manue generic buli kole bhoy khai edu ki ba bostu edu kenukwa ba bostu etia amar yat tenukwa amar yat manue branded drug lage but United States of America 90% drugs generic sale hoy kan price iman besi mo kolu na apna $1,000 to $1,000 mane আজি সময়ত ভাৰতীয় মূল্য আমি চাব যদি যাও তেতিয়ালে 1 লাখ টকা এটা ষ্ট্ৰিপৰ দাম নো ডাউট ইউনাইটেড ষ্টেটছত যোনটো তেওঁলোকৰ স্যালাৰি হয় বা তেওঁলোকৰ ইনকাম হেতু আমাতকৈ বহু গুণে বেছি হয় কিন্তু সেই হিচাপে চাব গলো প্ৰাইসটো বহুত বেছি এতিয়া ট্ৰাম্পে এই বস্তুটো লৈ পেলাই এতিয়া এই যোনটো ট্যাৰিফ এটো আহিবলগীয়া সময়ত তেওঁ ইম্পোজ কৰিব এতিয়া ইয়াৰ পিছত থমকি ৰোৱা নাই নেক্সট কামটো তেওঁ কৰি দিলে যে তেওঁক লাগে কিবা এটা উইন এটা সব পিনে তেওঁ হাৰি গৈ আছে এক্সেপ্ট দা ভেনেজুৱেলা কেছ ভেনেজুৱেলা ৰাষ্ট্ৰপতিক যি লৈ আহিলে হেতু তেওঁ এটা ছোটা মোটা উইন বাট তাত বাহিৰে যদি আমি চাও তেতিয়া হলে সবতে তেওঁ হাৰি আছে তেওঁ প্ৰথমতে কি কয় কানাডা কি কৰিলে কানাডাক ক'লে যে আমি কানাডাখন কান্ট্ৰি হিচাপে নামানো কানাডা ইউএছৰ এখন ষ্টেট হয় হেকাৰণে আপোনালোকৰ হয়তো মনত আছে গভৰ্ণৰ ট্ৰুডো বুলি তেওঁ কৈ থাকিছিল যে কানাডা আমাৰ মই প্ৰেসিডেন্ট বনাৰ পিছত কানাডাক আমি ষ্টেট বনাই লম আৰু কানাডা হৈ যাব 51st ষ্টেট অফ ইউএছ ফেইলড দেন আহিলে ইৰাণ ওয়াৰ ইৰাণৰ আমি অ্যাটাক কৰি দিম বাস দুদিনত আমি কি কৰিম ইৰাণৰ গেম খতম বাট হে দুদিনটো গৈ এতিয়া মাকে মা চলিয়ে আছে যোৱাকালি এজন ইউএছৰ এক্স আগৰ জেনাৰেল হয় তেওঁটো কৈছে কি এখন বহুত লম্বা চলিব মোটামুটি 10-20 বছৰলৈকে এনেকে টানিয়ে থাকিব মানে ট্ৰু ষ্ট্ৰাগল টাইপ আৰু মাজতে কেমাহমান মানে এটা পিস হৈ যাব দেন আকৌ আৰম্ভ হ'ব গতিকে নেভাৰ এন্ডিং হৈ গল তো ট্ৰাম্পে হেফালেও হাৰিছে দেন নেক্সট নেটো ফোর্সেস খিনি বা নেটো কান্ট্রিজ খিনি কনভিন্স কৰিব নোৱাৰিলে হেফালেও হাৰিছে ইন্ডিয়াৰ ওপৰত ট্যাৰিফৰ উপৰি ট্যাৰিফ লগালে 50% ট্যাৰিফলৈকে ক'লে যে ৰাছিয়া বা তেল নিকিনিব এটো নিকিনিব হেতু তাতো হাৰিলে চাইনাক কনভিন্স কৰিব পৰা নাই সো সব পিনে লুজাৰ এতিয়া আহি আছে নৱেম্বৰত ইউএছৰ মিড টাৰ্ম ইলেকশন এটা ইলেকশনত যদি কিবা কাৰণত ডোনাল্ড ট্ৰাম্পৰ পাৰ্টিৰ মানে ৰিপাব্লিকান পাৰ্টি হৈ গল ৰিপাব্লিকান পাৰ্টি যদি নিজিকে তেতিয়াহলে ডোনাল্ড ট্ৰাম্পৰ মোটামুটি ইম্পিচমেন্ট নিশ্চিত কাৰণ সেই বস্তুটো সার্কুলেট হৈ আছে যে ডোনাল্ড ট্ৰাম্পক কি কৰিব লাগে উল্টা পুল্টা পলিসি ডিসিশনছৰ কাৰণে তেওঁ হৈ গৈছে আৰু অশান্তি পাইছে আৰু তেওঁৰ লগত যদি আমি চাও এপ্ৰুভেল ৰেটিংটো কন্টিনিউয়াছলি ডাউন হৈ গৈ আছে এতিয়া 30ৰ ঘৰত তেওঁ এপ্ৰুভেল ৰেটিং আছে যোনটো এটা টাইমত 50%ৰ ওচৰত আছিল এটা কমি 30ৰ পৰা 40%ৰ ঘৰত এপ্ৰুভেল ৰেটিং গতিকে হেফালেও ডাউন গতিকে ট্ৰাম্পক লাগে এটা উইন এটা তাৰ মাজতে আৰু এটা বস্তু যোনখিনি মাজতে ট্যাৰিফ লগাইছিল সেই ট্যাৰিফখিনি সুপ্ৰিম কোৰ্ট অফ ইউএছএ কি কৰিলে সেইখিনি ক'লে যে এইখিনি সব এইবিলাক ইউএছ প্ৰেসিডেন্টৰ ওচৰত কোনো অথৰিটি নাই ট্যাৰিফ লগোৱাৰ গতিকে সব এইবিলাক ট্যাৰিফখিনি ৰিমুভ কৰি দিব লাগে আৰু লগতে এটোও ক'লে যে ট্যাৰিফৰ পৰা যি পইচা কালেকশন কৰিছিল সেই পইচা সেই XYZ যোনবিলাক কোম্পানী আছে কোম্পানীক ৰিলিজ কৰি দিব লাগে হেতুও কৈ দিলে গতিকে ইটস এ বিগ হিউমিলিয়েশন
ফৰ প্ৰেচিডেণ্ট অফ US এইটো এটা ডাঙৰ হিউমিলিয়েশ্যন হৈ গ'ল গতিকে এইবাৰ আকৌ ধৰিছে 10% টেৰিফ লগাব লাগে কাক লগাব লাগে সিলেক্টেড কাণ্ট্ৰিজ মোটামুটি 60 নম্বৰ 60খনমান কাণ্ট্ৰি তেওঁ সিলেক্ট কৰিছে এটা কিহৰ ওপৰত লগাব কিবা এটাতো লাগিল ৰাইট কিবা এটা লাগিল এটা কিবা এটাতো কি হয় অন ফোৰ্স লেবাৰ so forced labor against তেওঁ লগাব this one so US imposes 10% tariff on India import over forced labor concern এটা forced labor ট্ৰাম্পে কোড বিচাৰি ফুৰিব গৈ পেলাই ওকে forced labor তাক কয় য'ত হিউম্যান ৰাইটছৰ ইস্যু কিছুমান আহি যায় যেনেকৈ আপুনি কাম কৰাইছে কিন্তু সেই লেবাৰক আপুনি পইচা পেমেন্ট কৰোৱা নাই so পইচা পেমেন্ট যেতিয়া নকৰোৱাকৈ কাম কৰাব সেইটো কাইন্ড অফ forced labor বা সেইটো বেগিংৰ ক্যাটাগৰীত সেইটো আহি যায় গতিকে ট্ৰাম্পে এবাৰ সেই ৰাস্তাটো ধৰিছে যে যোনবিলাক দেখে ফোৰ্স লেবাৰ কৰি পেলাই নিজৰ প্ৰডাক্টছ বিলাক বনায় ম্যানুফ্যাকচাৰ কৰে আৰু ইউএছত আনি পেলাই বেচিব বিচাৰিছে সেই প্ৰডাক্টছখিনিৰ ওপৰত আমি কি লগাম টেৰিফ লগাম এটা ভাৰতৰ ক্ষেত্ৰত 10% কিন্তু অৰিজিনালি ডিসাইড কৰিছিলে ইণ্ডিয়াৰ ওপৰত লগাব 12.5% 12.5% অৰিজিনালি ডিসাইড কৰিছিলে কিন্তু এতিয়া 12.5 ৰ পৰা ইণ্ডিয়াৰ 10% লৈকে কমাই দিলে so US section 301 tariff is escalated by the way US section 301 etu kintu ebar prelims examination civil service prelims exam oto e bostute khudisile je etu hoy ki gotike junkhine porikha dibo teolukor karone oti guruttopurno hoy etu so tariff has escalated cost challenge for Indian exporters but it simultaneously provide a unique advantage amar karone kichu advantage o ase no doubt protectu bostut যি ডিসএডভান্টেজ যত থাকে তার এডভান্টেজও উলিয়াব পাৰি এটা মই স্টার্টিংতে কৈছিলো যে ইন্ডিয়া কিছুমান বস্তু কৰিবলৈ বাধ্য ৰাইট এটা আমাক 10% লগাইছে কিন্তু চাইনাক 12.5% লগাইছে সাউথ আফ্ৰিকাক তেনেকে লগাইছে তেনেকুৱা বহুত কান্ট্ৰিজ আছে যত 12.5% টেৰিফ লগাইছে বাট ইন্ডিয়াৰ ক্ষেত্ৰত 10% লগাইছে এতিয়া কম্পেয়াৰ্ড টু দেম আমাৰ 2.5% আমি কম্পিটিটিভত আছো ন তো আমাৰ কাৰণে হেতু এটা অপৰচুনিটি আমি উলিয়াব লাগিব ইজন্ট ইট so he কথাটোৱে কৈছে যে ইউনিক এডভান্টেজত আছে কম্পিটিং নেশনস are subject to higher tariff তো higher tariff আছে allowing Indian goods to be more attractive তো আমাৰ যদি কিবা এটা প্ৰডাক্ট হয় 110 টকা হ'ব কিন্তু চাইনাৰ পৰা সেম প্ৰডাক্টটো যদি দাই কিমান হ'ব 112.5 112.5 rupees so আৰু টকা বেছি হ'ব সেম প্ৰডাক্টত গতিকে ডেফিনেটলি কম্পিটিং হ'ব গুডস টু The favorable situation highlights US recognition of Indian efforts against forced labor by leveraging government assistance and adopting proactive measures. Indian exporters can capitalize on trade shift and continue to grow trajectory. Eta kotha hol originally jot amar 12.5% logwa kotha asile so enukanu ki iman hridoy poriborton hoi gol Donald Trumpor je 10% amar upor 10% logam boli gole eta khetule joar agote prothomote ami ebar section 301 to ebar sailo So section 301 কি হয়? It's a provision under US Trade Act of 1974. 1974 যোনখন US Trade Act সেইখনৰ এটা provision হয়. It allows US to investigate foreign trade practices it consider unfair, discriminatory or harmful to US commerce. So এই আইনখনে কি কৰে United Statesক এটা power দিয়ে য'ত তেওঁলোকে investigate কৰিব পাৰে foreign trade practice বিলাক যোনখিনি তেওঁলোকৰ লাগে এইটো unfair হয়, discriminatory হয়. So তেনেকুৱা ধৰণৰ যদি wrongful কিবা কাম কৰি আছে সেইখিনি ওপৰত তেওঁলোকে কি কৰিব পাৰে অ্যাকশন ল'ব পাৰে যদি ভায়োলেট কৰে তেতিয়াহলে ইউএসএ কি কৰিব পাৰে অ্যাকশন লয় কি অ্যাকশন ল'ব হায়াৰ টেৰিফ লগাব পাৰে যেনেকৈ 10% 50% এইবিলাক লগাই সো লগাব পাৰে ট্ৰেড ৰেস্ট্ৰিক্ট কৰি দিব পাৰে যে আপোনালোকৰ পৰা এইখিনি গুডছ আমাক নালাগে ৰেস্ট্ৰিকশন ইম্পোজ কৰিব পাৰে আদাৰ ৰিটেলিটৰী মেজাৰ্স তেওঁলোকে লগাব পাৰে এতিয়া ইট কন্ডাক্টেড 60 সেকশন 301 ইনভেষ্টিগেশন যেটো 12 মাৰ্চত কৰিছে বাকিখিনি ইমান প্ৰয়োজন নাই বাট বৰ্তমান কি কৰিলে ফোৰ্স লেবাৰৰ ওপৰত ফোৰ্স লেবাৰ কৰি পেলাই গুডছ বনোৱা বুলি ক্লেম কৰি পেলাই টেৰিফ ইম্পোজ কৰিছে নাও এতিয়া ইণ্ডিয়াৰ ওপৰত 10% কিয় লগালে হেতু আমি জানো প্ৰথমতে লগোৱা কথা আছিল 12.5 কিন্তু এতিয়া ইম্পোজ কৰিছে 10% কিহৰ কাৰণে ফোৰ্স লেবাৰৰ কাৰণে তো অৰিজিনালি 12.5 এতিয়া 10% তো এতিয়া এটো ৰিডিউস কৰিলে কিয় ৰিডিউস কৰাৰ মেইন কাৰণটো হৈ গল আজি অলপ দিন আগতে ইণ্ডিয়াই কি কৰিছে যোনবিলাক জায়গাৰ পৰা ফোৰ্স লেবাৰ কৰি পেলাই গুডছ প্ৰিপেয়াৰ হৈ আহে সেই কান্ট্ৰিজ খিনি বা সেই জায়গাবিলাক কি কৰিছে বেন কৰি পেলালে তাৰ পৰা আমি কি কৰিছো কালেকশন কৰা বাদ দিলো আমি তাৰ পৰা দূৰ হৈছো বেসিক্যালি সো ইণ্ডিয়া এমেন্ড দিস ফৰেন ট্ৰেড পলিসি ইমান বেন ইম্পোৰ্ট অফ গুডছ প্ৰডিউস ইউজিং ফোৰ্স লেবাৰ ইউজ কৰি জুনে প্ৰডাক্ট বনায় তেওঁলোকৰ প্ৰডাক্ট বিলাক আমি বেন কৰি পেলাইছো
নাও 17খন কাণ্ট্ৰি আছে ইণ্ডিয়া কানাডা ইউকে বাংলাদেশ পাকিস্তান য'ত 10% লগাইছে বাকি চাইনা সাউথ আফ্ৰিকা এই গোটেই কাণ্ট্ৰিবিলাকত 12.5% তেওঁ লগাই দিছে এতিয়া ইণ্ডিয়াত মই অপৰচুনিটিটো আপোনালোকক অলৰেডি ক'লো এটা ইণ্ডিয়াৰ কাৰণে যে কোন কিখন মেজৰ কাণ্ট্ৰিজে ইয়াতে কি কৰিছে এই ট্যাৰিফটো ফেস কৰিছে ইণ্ডিয়া 10% কৰিছে বাংলাদেশ আমাৰ নেইবাৰিং 10% চাওক চাইনা 12.5% জাপানে 12.5% ইউৰোপিয়ান ইউনিয়ন যোনটো ইউএছৰ ট্ৰেডিশনাল এলাইজ হয় ফ্ৰেন্ডছ হয় তেওঁলোকৰ ওপৰত 12.5% লগাইছে সো এটা সাইডৰ পৰা আমাৰ ঠিকে আছে যে ইউএসএ ৰিকগনাইজ কৰিছে ইণ্ডিয়াৰ এফৰ্টছ যোনটো ইণ্ডিয়া এটো কৰিছে ব্যান কৰিছে ইম্পোৰ্ট ফ্ৰম ইউজিং ফোর্স লেবাৰ পৰা যোনটো কৰা আৰু আনটো ফালে আমাৰ ওপৰত 10% ট্যাৰিফো লগাইছে গতিকে আশা কৰিছো গোটেই টপিকটো আপোনালোকে বুজি পাইছে যদি ভিডিওটো ভাল লাগিছে কাইন্ডলি লাইক এটা কৰিব নাপাহৰিব আৰু শেয়াৰ কৰি দিব যাতে এই ভিডিওটো ৰিচটো আৰু বাঢ়ে থ্যাংক ইউ সো মাচ